আতংকর রূপত লাভ জেহাদর নামত মুসলমানক অত্যাচার আদালতত ভুয়া প্রমাণিত লাভ জেহাদর নাটক পোহরলৈ আহিল হিন্দু সোঁপন্থী গোটর কুকর্ম জুন 2023 সেই সময়খিনিত উত্তরাখণ্ডৰ ক্ষুদ্র শহর পুরুলত সৃষ্টি হয়েছিল সাম্প্রদায়িক উত্তেজনার উত্তরাখণ্ডৰ সৰু চহৰখনত হিন্দু সোঁপন্থী গোটৰ লক্ষ্য হৈ পৰিছিল মুছলমান সম্প্ৰদায়ৰ লোক এই সাম্প্ৰদায়িক উত্তেজনাৰ ফলতে চহৰখনৰ পৰা পলায়ন কৰিবলগীয়া হয় 41টা মুছলমান পৰিয়াল আৰু ইয়াৰ ভিতৰত 6টা পৰিয়ালে ৰাতিৰ ভিতৰতে স্থায়ীভাৱে এৰিবলগীয়া হয় চহৰখন উল্লেখ্য যে পুৰুলৰ সাম্প্ৰদায়িক হিংসাত মূলতে আছিল লাভ জেহাদৰ ঘটনা হিন্দুত্ববাদী সোঁপন্থীয়ে দুজন মুছলমান লোকৰ বিৰুদ্ধে উত্থাপন কৰিছিল লাভ জেহাদৰ অভিযোগ অভিযোগ অনুসৰি উবৈদ খান আৰু জিতেন্দ্ৰ সাইনিয়ে লাভ জেহাদৰ জৰিয়তে অপহৰণ কৰিছিল এগৰাকী 14 বছৰীয়া হিন্দু কিশোৰীক এই অভিযোগৰ ভিত্তিতে সমগ্ৰ উত্তৰ কাছাৰ জিলাত সৃষ্টি হৈছিল সাম্প্ৰদায়িক উত্তেজনা সেই সাম্প্ৰদায়িক হিংসাক লৈ স্থানীয় বিজেপি নেতাই কৈছিল যে বাহিৰৰ পৰা চোৱা বিশেষ সম্প্ৰদায়ৰ লোকে লেতেৰা কৰিছে পাহাৰীয়া ৰাজ্যখন কিন্তু শেহতীয়াকৈ আদালতত ভুৱা প্ৰমাণিত হৈছে সেই লাভ জেহাদৰ অভিযোগ উল্লেখ্য যে লাভ জেহাদৰ অভিযোগৰ ভিত্তিত দুই বন্ধু উবৈদ খান আৰু জিতেন্দ্ৰ সাইনিৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ আৰু তাৰ ভিত্তিতে 2023 চনৰ আগষ্টৰ পৰা চলিত বৰ্ষৰ মে মাহৰ ভিতৰত গোচৰটোক লৈ 19 বাৰ অনুষ্ঠিত হয় শুনানি এই সময়ছোৱাত আদালতত মূল প্ৰত্যক্ষদৰ্শী হিচাপে সাক্ষ্য প্ৰদান কৰে আৰ এছ এছৰ লগত জড়িত এগৰাকী 27 বছৰীয়া যুৱক আশীষ সোণাৰে আশীষে আদালতত নিজৰ মন্তব্যত কয় যে 2023 চনৰ 26 মে'ত বিয়লি 3:07 দুই অভিযুক্তই টেম্পত উঠাই অপহৰণৰ চেষ্টা কৰিছিল ছোৱালীগৰাকীক সোণাৰৰ মতে তেওঁৰ হস্তক্ষেপত পলায়ন কৰিছিল দুই অভিযুক্তই কিন্তু আদালতে সামঞ্জস্য বিচাৰি নাপায় আশীষ সোণাৰৰ মন্তব্যত ইপিনে ভুক্তভোগী ছোৱালীগৰাকীয়ে প্ৰথম অৱস্থাত দুই অভিযুক্তই টেম্পত বহুৱাই নিব বিচাৰিছিল বুলি মন্তব্য কৰিছিল কিন্তু পৰৱৰ্তী সময়ত ছোৱালীজনীয়েও সলনি কৰিছিল নিজৰ ভাষ্য পৰৱৰ্তী সোধা পোছাত ছোৱালীজনীক এই সন্দৰ্ভত টিউচন প্ৰদান কৰা হৈছিল বুলি মন্তব্য কৰে ছোৱালীজনীয়ে এই সকলোবোৰৰ ভিত্তিতে আদালতত ভুৱা প্ৰমাণিত হয় উক্ত গোচৰ আদালতে দোষমুক্ত ঘোষণা কৰে দুই অভিযুক্তক এই ঘটনাৰ পিছতে আদালতে আৰক্ষীৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন কৰিছে কিন্তু এই সকলোবোৰৰ মাজত লাভ জেহাদৰ নামত কেনেকৈ নিৰ্দোষী মানুহক হাৰাশাস্তি কৰা হৈছে তাক লৈ আৰম্ভ হৈছে সৰব চৰ্চা নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট